মই জুবিনে কৈছো মোক অলপ নিৰলে শুবলৈ দে কাৰণ মই এতিয়া মুক্ত অনাবিল প্ৰশান্তিযুক্ত চিনাকি ফাঁকিবাজবোৰৰ সম্বন্ধত অতিষ্ঠ সেয়ে মই এতিয়া দূৰত বহু দূৰত অকলে শুই আছোহি সোণাপুৰেও মোক পাই প্ৰাণ খুলি হাঁহিছে হিয়া উজাৰি কথা পাতিছে ময়ো সিহঁতৰ ৰঙতে ৰঙিয়াল হৈ ৰক ফক যি মন যায় তাকেই গাইছো এয়াহে সঁচা প্ৰেম নিভাঁজ আনন্দ যেন আজি আমি শ্ৰোতা গায়ক সকলো একৈ নীলাত উৰি আছো আৰু আগলৈও উৰি থাকিম বুলি শপত লৈছো মই জুবিনে কৈছো মোৰ বাবে ভাল পোৱা বেয়া পোৱা একেই তহঁতক ইয়াকেই কম বুলি চলচাই একোকেই কবলৈ নেপালো ছিংগাপুৰীয়া সাগৰত সাঁতোৰ মেলাৰ পাছতেই কি হ'ল জানো হঠাৎ গুচি আহিলো বেয়া নেপাবি দেই পুলিচৰ মাৰকো কেৰেপ্ত কৰি তহঁতে মোৰ গীতৰ সভাবোৰ সদায় জীপাল কৰি ৰাখিছ এইবাৰো আহিবি বিহু গাম ফুটপাথৰ চিংৰা পকৰি খাই তহঁতক লৈ ৰৈ ৰৈ বিনালে চাম কিন্তু কি কৰিবি চব নাক্কাম হৈ গ'ল নাক্কাম হওক দে এয়াইতো শেষ কথা নহয় মই শুই থাকিলেও জাগিম গায়ক হৈ জাগিম নায়ক হৈ জাগিম আৰু নেতা হলেও ৰাইজৰ মাজতেই থাকিম এটা কথা এইবাৰ হয়তো মই বিহুত নাথাকিম সেই বুলি আকৌ তহঁতে বিহু নপতাকৈ নাথাকিবি দেই শত্ৰুৱে লাই পাব সংস্কৃতিত ঘূণে ধৰি জাতিটো নাশ হব তেনে হবলৈ নিদিবি কেতিয়াও নিদিবি ময়ো আছো সোণাপুৰতহে আছো চিন্তা নকৰিবি মই জুবিনে কৈছো